সুপ্ৰভাত প্ৰিয়দৰ্শক আমাৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল আহক আমি প্ৰথমতে জানি লওঁ আজিৰ দিনটোৰ পঞ্চাংগসমূহ আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ জুন মাহৰ সাত তাৰিখ আৰু অসমীয়া ঊনৈছশ ছয়চল্লিছ শকাব্দৰ জেঠ মাহৰ চৌবিছ তাৰিখ আজি শুক্ৰবাৰ শুক্লপক্ষ প্ৰতিপদ তিথি আৰু মৃগশীৰা নক্ষত্ৰ আজি সূৰ্যোদয় হ'ব চাৰি বাজি ত্ৰিছ মিনিট বাইছ ছেকেণ্ডত আৰু সূৰ্যাস্ত হ'ব ছয় বাজি চৈধ্য মিনিট ঊনচল্লিছ ছেকেণ্ডত আজিৰ দিনটোৰ ৰাহুকাল আছে পুৱা ন বাজি ঊনচল্লিছ মিনিটৰ পৰা এঘাৰ বাজি বাইছ মিনিটলৈ আজিৰ দিনটোৰ বিশেষ শুভ সময় হ'ব দুটা আছে এটা হ'ল পুৱা পাঁচ বাজি বিয়াল্লিছ মিনিটৰ পৰা ছয় বাজি সাতত্ৰিশ মিনিটলৈ আৰু আনটো এঘাৰ পৰা জাতক জাতিকাৰ বিষ ৰাখি শুদ্ৰ বৰ্ণ আৰু দেৱগণ হব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া প্ৰতিহিতা ৰোগ হব যাত্ৰাৰ বাবে আজি শুভদিন নহয় যদিও ব্যৱসায় ধৰ্মীয় কৰ্ম আদি বিভিন্ন শুভকৰ্মৰ বাবে এটা ভাল দিন খাদ্যত আজি কোমোৰা আৰু ৰাতিলৈ তিতা নিষিদ্ধ ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে ভিডিঅ'টো লাইক কৰি দিবলৈ আপোনালোক সকলোকে আমি অনুৰোধ জনাইছোঁ আহক এতিয়া জানি লওক কেনেদৰে পাৰ হ'ব আপোনাৰ আজিৰ দিনটো ক্ৰমান্বয়ে মেখৰাশিৰ পৰা আজি কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ বৃদ্ধি পাব সকলো দিশতে সহকৰ্মীসকলৰ সহযোগো আজি আপোনাৰ পক্ষত থাকিব আপোনাৰ মনোবল বাঢ়িব নিবনুৱাই বন্ধুৰ কোনো সমস্যা সমাধানৰ বাবে আজি বন্ধুক কোনো প্ৰকাৰ প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে আনহাতে আগলৈ যাতে আপোনাৰ এনে প্ৰতিশ্ৰুতি আপুনি ৰক্ষা কৰিব পাৰে তাৰ বাবে নিজৰ প্ৰচেষ্টাও বঢ়াব লাগিব শিক্ষাত আপোনাৰ কম উন্নতি অব্যাহত থাকিব কোনো সামগ্ৰী প্ৰাপ্তিটো আজি আপোনাৰ আশা পূৰণ হ'ব ভ্ৰমণ সংক্ৰান্ত কাৰণত আজি আপুনি প্ৰিয়জনৰ পৰা আঁতৰি থাকিব লাগিব অৱশ্যে সংযোগত সুখী হ'ব পাৰিব গৃহত অৰ্থ সমস্যা সমাধানত কোনো আপোন ব্যক্তিৰ সহযোগত আজি আপুনি উপকৃত হ'ব আনহাতে আজি ভোগবিলাসত আপোনাৰ খৰচ বাঢ়িব কিন্তু ৰাজ অনুগ্ৰহৰ শুভ সংবাদে আজি গৃহসুখো বঢ়াব ব্যৱসায়ত নতুন কোনো যোজনাত ধন বিনিয়োগ কৰি যাতে আপুনি আৰ্থিক ক্ষতিৰ সন্মুখীন নহয় তাৰ বাবে সাৱধানতা লওক আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা শুভ থাকিব আৰু কলা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো বিশেষলৈ কৰ্মৰ পৰিৱেশত আজি আপুনি আপুনি আগতে বেয়া পোৱা কোনো ব্যক্তিক কোনো প্ৰকাৰ সহযোগিতা দিব লগা হব ইয়াৰ ফলত অৱশ্যে আপুনি আপোনাৰ পাৰস্পৰিক বন্ধুত্ব পুনৰুদ্ধাৰ কৰিব পাৰিব নিবনুৱা ভ্ৰমণ কষ্টকৰ আৰু ব্যয় বহুল হব সফলতাৰ বাবে আজি আপুনি নিজৰ পৰিশ্ৰমো কিছু পৰিমাণে বঢ়াব লাগিব কোনো দিশত পোৱা সফলতাত শিক্ষাৰ্থীৰ আজি বিদ্যা খ্যাতি বৃদ্ধি পাব আপোনাৰ ইয়াৰ ফলত উৎসাহ বাঢ়িব আৰু আত্মবিশ্বাস বৃদ্ধি পাব আজি আপোনাৰ সিদ্ধান্তসমূহো সকলো দিশতে আপুনি শুদ্ধ প্ৰমাণিত কৰিব পাৰিব বা ভুল বুজাবুজিব নিম্নগামী নহয় তাৰ বাবে আজি আপোনাক অধিক যত্নৰ আৱশ্যক বৃহৎ কোনো পুণ্য কৰ্মত আজি আপুনি অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব কিন্তু স্বাস্থ্যজনিত কাৰণত অহেতুক আপোনাৰ দুঃচিন্তা বাঢ়িব পাৰে ব্যৱসায়ত পৰিশ্ৰম অনুপাতে আপোনাৰ অৰ্থাকমো বাঢ়িব ব্যৱসায়ৰ পৰিৱেশ আজি আপোনাৰ নিয়ন্ত্ৰণত থাকিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ মিথুন ৰাখিলৈ কোনো ব্যক্তিগত সমস্যাৰ বাবে আজি আপুনি আপোনাৰ কৰ্মৰ পৰা আঁতৰি থাকিব লগা হ'ব পাৰে অৱশ্যে পৰিৱেশৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণো অক্ষত থাকিব নিবনুৱাই অকস্মাত কৰা কোনো কৰ্মৰ বাবে যাতে আন ব্যক্তিৰ সমালোচনাৰ সন্মুখীন নহয় তালৈ লক্ষ্য ৰাখক ইয়াত আপোনাৰ মান সন্মানৰ প্ৰশ্নও উদ্ভৱ হোৱাৰ আশংকা থাকিব দিনটো উদ্বিগ্নতাই অতিক্ৰম হ'লেও শিক্ষাৰ্থীয়ে দিনৰ শেষলৈ কোনো শুভ সংবাদ লাভ কৰি উৎসাহিত হ'ব পাৰিব আশা পূৰণত আপোনাৰ আনন্দ বাঢ়িব প্ৰিয়জনৰ সংগত এটা সুন্দৰ আনন্দময় দিন আপোনাৰ অতিক্ৰম হ'ব আজি নতুন সংযোগেও আপোনালৈ আশা কঢ়িয়াই আনিব গৃহত আপোন ব্যক্তিৰ ধৰ্মীয় কৰ্মত পাৰিবাৰিক অংশগ্ৰহণেৰে আপুনি সুখী হ'ব পাৰিব কোনো সদস্যৰ স্বাস্থ্যৰ বাবে আপোনাৰ সামান্য ধন ক্ষয় হলেও গৃহসুখত ইয়াৰ অশুভ প্ৰভাৱ নপৰে ব্যৱসায়ত নতুন কোনো আঁচনিত ধন বিনিয়োগৰ বাবে আজিৰ দিনটো আপোনাৰ ভাল নহয় এনে ক্ষেত্ৰত আপুনি প্ৰতিষ্ঠিত ব্যক্তিৰ পৰামৰ্শ লোৱা অতি প্ৰয়োজন হ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ আপোনাৰ কৰ্মদক্ষতা আৰু কৰ্তব্যপ্ৰয়ণতাৰ বাবে আজি আপুনি আপোনাৰ বৰিষ্ঠ বিষয়াৰ পৰা প্ৰশংসিত হ'ব আপুনি আশা কৰি থকা কোনো শুভ সংযোগ লাভতো আপোনাৰ সন্তুষ্টি বৃদ্ধি পাব নিবনুৱাই কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আজি নিজৰ কৰ্মদক্ষতা প্ৰমাণ কৰিব পাৰিব কিন্তু যিকোনো পৰিৱেশতে আপুনি সামান্য হ'লেও যাতে স্বাস্থ্যত আঘাত নাপায় তাৰ প্ৰতিও সাৱধানতা লোৱা অতি আৱশ্যক শিক্ষাৰ্থীয়ে কোনো গুৰুত্বপূৰ্ণ দিশত ঘনিষ্ঠ বন্ধুৰ সহযোগত উপকৃত হ'ব পাৰিব বস্ত্ৰ অৰ্থ আদি প্ৰাপ্তিটো আজি আপোনাৰ আশা পূৰণ হ'ব প্ৰিয়জনৰ সংগত দিনটো অধিক আনন্দময় কৰি গঢ় দিবলৈ আজি আপোনাৰ আচৰণ আৰু মন্তব্য প্ৰকাশত আপুনি নিজৰ মনোযোগ বঢ়াব লাগিব কিন্তু সামান্য সময়ৰ বাবে হলেও প্ৰিয় ব্যক্তিৰ সংগপ্ৰাপ্তিত আপুনি সুখী হ'ব পাৰিব গৃহত কোনো পুৰণা সম্পত্তিৰ সমস্যা সমাধান কৰি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব ইয়াত আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব বিশিষ্ট কোনো অতিথিৰ আগমনতো আজি দৃঢ়সুখ বৃদ্ধি পাব ব্যৱসায় পৰিৱেশ অতি উন্নত নতুন আঁচনিত ধন বিনিয়োগৰ বাবেও আজি আপুনি এটা অতি উন্নত দিন আপোনাৰ হাতত লাভ কৰিব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰঙাৰ আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো সিংহ ৰাশিলৈ কৰ্মক্ষেত্ৰত একাধিক সমস্যা সমাধানত আজি আপুনি মানসিকভাৱে ব্যস্ত থাকিব লাগিব জ্যেষ্ঠ বিষয়াৰ অসন্তোষৰ কাৰণ হব পাৰে নিবনুৱাই কোনো বিশেষ পৰিকল্পনা সম্পূৰ্ণ কৰাৰ দিশত আজি আগবাঢ়িব পাৰিব দিনটো আপোনাৰ পক্ষত থাকিব কিন্তু মত পাৰ্থক্যৰ ফলত যাতে আপোনাৰ কোনো শুভাকাংক্ষী বন্ধু হ্ৰাস নাপায় তাৰ প্ৰতিও আপুনি সাৱধানতা ল'ব লাগিব শাৰীৰিক দুৰ্বলতা শিক্ষাৰ পৰিৱেশৰ নিম্নগামিতাৰ যাতে কাৰণ নহয় তাৰ বাবে আপোনাক যত্নৰ আৱশ্যক কিন্তু বন্ধুৰ ওচৰত কোনো দিশত আপুনি মন্তব্য কৰোতে যাতে সেই বিষয়ত আপোনাৰ অপৰিপক্কতা প্ৰকাশ নাপায় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব প্ৰেমৰ পৰিৱেশত আপোনাৰ আনন্দ অব্যাহত থাকিব যদিও কোনো কাৰণত আজি আপুনি আপোনাৰ আত্মীয় চাপ কিছু পৰিমাণে সহ্য কৰিব লাগিব দূৰৰ কোনো অতিথিৰ আগমনে গৃহসুখ বৃদ্ধি কৰিব আনহাতে কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আজি আপোনাক অহেতুক চিন্তাত ৰাখিব কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ বাবে আজি আপুনি আপোনাৰ ব্যৱসায়ৰ পৰা আঁতৰি থাকিব লাগিব কোনো ব্যক্তিক আপুনি আৰ্থিক সহযোগিতা প্ৰদান কৰি আপোনাৰ নিজৰ আৰ্থিক পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ প্ৰতি সাৱধানতা লওক আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কন্যা ৰাখিলৈ কৰ্মক্ষেত্ৰত আজি কোনো গুৰুত্বপূৰ্ণ দিশত সফলতাৰ বাবে আপুনি আপোনাৰ সহকৰ্মী বন্ধুৰ সহযোগ ল'ব লগা হ'ব কিন্তু আপোনাৰ বাক্য প্ৰয়োগত কোনো শুভাকাংক্ষী বন্ধু যাতে অসন্তুষ্ট নহয় তাৰ প্ৰতিও আপুনি আজি লক্ষ্য ৰাখিব লাগিব আজি নিবনুৱা ভ্ৰমণ আনন্দ আৰু সফলতাৰে পৰিপূৰ্ণ থাকিব সকলো দিশতে আজি আপোনাৰ নিজৰ সিদ্ধান্তও আপুনি শুদ্ধ প্ৰমাণিত কৰিব পাৰিব শিক্ষাৰ্থীৰ মনোবল আজি অতি উচ্চমানৰ হ'ব সকলো দিশতে কম উন্নতিয়ে আপোনাৰ আত্মবিশ্বাসো বৃদ্ধি কৰিব প্ৰিয় ব্যক্তিৰ সৌভাগ্যৰ সংবাদে আপোনাকো আনন্দত ৰাখিব কোনো ধৰ্মীয় কৰ্মত প্ৰিয়জনৰ সংগত আপুনি কিছু উন্নত সময় অতিবাহিত কৰিব পাৰিব বিবাহ সংযোগীৰ বাবেও আজি এটা অতি শ্ৰেষ্ঠতম দিন হ'ব গৃহত পুণ্য কৰ্মত আপোনাৰ ব্যস্ততা বাঢ়িব আপোনাৰ আজি খৰচ বাঢ়িব যদিও বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি গৃহসুখো বঢ়াব পাৰিব ব্যৱসায়ত উপাৰ্জনত আপোনাৰ সন্তুষ্টি থাকিব কিন্তু আজি কোনো অপ্ৰয়োজনীয় ক্ষেত্ৰত আৰু ভোগবিলাসত যাতে আপোনাৰ খৰচ নাবাঢ়ে তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হব এইবাৰ আমি আহো তোলাৰাশিলৈ আপোনাৰ কৰ্মৰ বাবে আজি জ্যেষ্ঠ বিষয়াৰ পৰা আপুনি প্ৰশংসিত হব স্বাস্থ্যত সামান্য পৰিৱেশিক অশান্তি থাকিব যদিও আপোনাৰ মনোবলো অক্ষত থাকিব শিক্ষাত থকা কম উন্নতিয়ে আপোনাৰ বিভিন্ন দিশত সুনাম বঢ়াব কোনো সামাজিক উন্নয়নমূলক কৰ্মত আজি আপুনি বন্ধুৰ সংগত অংশগ্ৰহণ কৰি নতুন জ্ঞান আৰু নতুন অভিজ্ঞতাৰে নিজকে সমৃদ্ধ কৰিব পাৰিব নিবনুৱাই প্ৰয়োজনীয় সময়ত ঘনিষ্ঠ বন্ধুৰ সহযোগত উপকৃত হ'ব আৰু এনে ব্যক্তিৰ পৰামৰ্শ গ্ৰহণ কৰি আপুনি কোনো দিশত আজি প্ৰতিষ্ঠাৰ আশাও লাভ কৰিব পাৰিব প্ৰেমৰ সম্পৰ্কক আজি আপুনি বিবাহৰ সম্পৰ্কলৈ পৰিৱৰ্তিত কৰি আনন্দিত হ'ব পাৰিব প্ৰিয়জনৰ পৰা উচ্চ স্থানৰ মান লাভ কৰিও আপুনি আনন্দিত হ'ব গৃহত আপোনাৰ খৰচ বাঢ়িলেও ভূমি বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব কোনো মাংগলিক কৰ্মত পাৰিবাৰিক অংশগ্ৰহণেৰে আপুনি এটা অতি উন্নত দিন আজি অতিবাহিত কৰিব পাৰিব ব্যৱসায়ীয়ে কোনো অসৎ ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি যাতে নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আৰ্থিক উন্নতিৰ কোনো নতুন সংবাদে আজি আপোনাৰ আশা বৃদ্ধি কৰিব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ বিশ্বিক ৰাখিলৈ অকস্মাত পুৰণা ৰোগৰ উত্থানত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন আজি কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে নিবনুৱাই মতৰ পাৰ্থক্যৰ ফলত কোনো ব্যক্তিৰ লগত বাদ বিবাদ নহ'বলৈ আজি অধিক যত্ন ল'ব লাগিব ইয়াত আপোনাৰ আৰ্থিক প্ৰশ্নও জড়িত থকাৰ লগতে আপোনাৰ সন্মানৰ প্ৰশ্নও জড়িত থাকিব শিক্ষাৰ্থীয়ে অপ্ৰত্যাশিত সংবাদত অহেতুক আজি মনো কষ্ট ভুগিব লগা হ'ব পাৰে আৰু শিক্ষাত আপোনাৰ কমোন্নতি অব্যাহত ৰাখিবলৈ আপুনি নিজৰ স্বাস্থ্যৰ প্ৰতিও আজি যত্ন বঢ়াব লাগিব প্ৰেমৰ দিশত আত্মীয় চাপ আপুনি সামান্য সহ্য কৰিব লগা হ'লেও প্ৰেমৰ পৰিৱেশ আপোনাৰ পক্ষতে থাকিব পৰিৱেশ অতি উন্নত কম সময়ৰ বাবে হ'লেও আপুনি প্ৰিয়জনৰ সংগত সুখী হ'ব পাৰিব গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যৰ বাবে আজি আপোনাৰ খৰচ বাঢ়িব কিন্তু পুত্ৰ কন্যাৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰাৰ লগতে সমাজতো আপোনাৰ মান বঢ়াব ব্যৱসায়ত অৰ্থাকম অব্যাহত থাকিব যদিও আপোনাৰ সন্তুষ্টি কমিব আনহাতে আপোনাৰ বাক্য বিভ্ৰাতৰ ফলত যাতে আপোনাৰ সহযোগী কৰ্মী অসন্তুষ্ট নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ আপোনাৰ কৰ্মদক্ষতাৰ বাবে আজি কৰ্মৰ পৰিৱেশত আপোনাৰ সুখ্যাতি বৃদ্ধি পাব আপুনি আশা কৰি থকা কোনো শুভ সংবাদত আজি আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদাও লাভ হ'ব নিবনুৱাই যিকোনো কাৰণতে আজি ঘনিষ্ঠ বন্ধুৰ লগত যাতে বিতৰ্ক আদি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক কোনো কাৰণত আজি কোনো আপোন ব্যক্তিক আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব শিক্ষাত থকা সফলতাই শিক্ষাৰ্থীৰ আত্মবিশ্বাস বৃদ্ধি কৰাৰ লগতে মনোবলো বঢ়াব কিন্তু আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক মনোযোগৰ আৱশ্যক হ'ব সামান্য সময়ৰ বাবে হ'লেও আপুনি প্ৰিয়জনৰ সংগ লাভ কৰিব আজি নতুন কোনো ব্যক্তিৰ লগত হোৱা পৰিচয়ো ৰোমাঞ্চকৰ হ'ব গৃহত আপোনজনৰ স্বাস্থ্যই আপোনাৰ চিন্তা আৰু খৰচ বঢ়াব পাৰে যদিও গৃহসুখত ইয়াৰ অশুভ প্ৰভাৱ নপৰে ব্যৱসায়ীয়ে কোনো লক্ষ্যত উপনীত হ'বৰ বাবে নতুন আৰ্থিক যোজনাত ধন বিনিয়োগৰ ক্ষেত্ৰত আজি এটা অতি ভাল দিন নিজৰ হাতত লাভ কৰিব কিন্তু ইয়াত আপুনি কিছু পৰিমাণে ৰিক্স ল'ব লগা হ'ব পাৰে আপোনাৰ আজি বগা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মকৰ ৰাশিলৈ সামান্য অসতৰ্কতাৰ ফলত অকস্মাত যাতে আপুনি শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতি সাৱধানতা লওক খৰধৰকৈ কৰা আপোনাৰ কোনো কৰ্মই গুৰুত্বপূৰ্ণ দিশত যাতে আপোনাক আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নকৰে তাৰ প্ৰতিও আজি আপুনি সাৱধানতা লব লাগিব শিক্ষাৰ্থীয়ে পৰীক্ষা আদিত সফলতা অৰ্জন কৰি উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণ কৰিব পাৰিব আশা কৰি থকা কোনো শুভ সংবাদ লাভত আজি আপোনাৰ সৌভাগ্য বৃদ্ধি পাব নিবনুৱাই কোনো বিশেষ দিশত ঘনিষ্ঠ বন্ধুৰ দ্বাৰা আজি উপকৃত হব আপোনাৰ চমু ভ্ৰমণ আনন্দৰ হব আৰু লাভজনক প্ৰমাণিত হব প্ৰেমৰ দিশত আজি অৱহেলিত সমস্যা সমাধানৰ বাবে আপুনি এটা শ্ৰেষ্ঠতম দিন আপোনাৰ হাতত লাভ কৰিব প্ৰিয় ব্যক্তিৰ মতামতসমূহত সমৰ্থন আগবঢ়াই সম্পৰ্কত আপুনি উচ্চতা বঢ়াব পাৰিব দূৰৰ কোনো আত্মীয়ৰ আগমনত গৃহসুখ বৃদ্ধি পাব গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব পুত্ৰ কন্যাৰ পৰাও সুখ থাকিব ব্যৱসায়ে কোনো ব্যক্তিক আৰ্থিক সহযোগিতা দিব লগা হ'ব পাৰে সামান্য পৰিশ্ৰমতে আজি আপোনাৰ অধিক উপাৰ্জনত আনন্দ বৃদ্ধি পাব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ একাধিক কৰ্মৰ দায়িত্বই আপোনাক শাৰীৰিক আৰু মানসিকভাৱে আজি দিনটো ব্যস্ত ৰাখিব কিন্তু আপুনি আশা কৰি থকা কোনো বিশেষ দিশত শুভ সংবাদ লাভত ন্যায্যপ্ৰাপ্তিত আপোনাৰ সন্তুষ্টি বৃদ্ধি পাব কোনো শুভ সংবাদত শিক্ষাৰ্থীৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা আজি পূৰণ হ'ব আনহাতে বন্ধুৰ সংগত আজি আপোনাৰ ধনৰ অপব্যৱহাৰ নহ'বলৈও আপুনি লক্ষ্য ৰাখিব লাগিব নিবনুৱাই কোনো গুৰুত্বপূৰ্ণ দিশত সফলতা অৰ্জনৰ বাবে ঘনিষ্ঠ বন্ধুৰ সহযোগিতা ল'ব লগা হ'ব আনহাতে কোনো গুৰুত্বপূৰ্ণ কৰ্মৰ অসম্পূৰ্ণতা আজি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব প্ৰিয় ব্যক্তিৰ সংগত কিছু শ্ৰেষ্ঠতম সময় আপুনি আজি অতিবাহিত কৰিব পাৰিব আজি প্ৰেমৰ সম্পৰ্কক কোনোবাই বিবাহৰ সম্পৰ্কলৈ পৰিৱৰ্তিত কৰি নিজৰ আশা পূৰণ কৰি আনন্দিত হ'ব পাৰিব গৃহত বিশেষ কোনো সম্পদ ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখ বঢ়াব পাৰিব যদিও কোনো আপোনজনৰ আচৰণ আপোনাৰ অসন্তোষৰ কাৰণ হ'ব পাৰে ব্যৱসায় পৰিৱেশ আজি ভাল বুলিব নোৱাৰি পৰিৱেশত আপোনাৰ পৰিশ্ৰম বাঢ়িব কিন্তু অৰ্থ উপাৰ্জনত আপোনাৰ সন্তুষ্টি কমিব আনহাতে ভোগবিলাসত আজি আপোনাৰ খৰচ বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীন ৰাশিলৈ কৰ্মক্ষেত্ৰত আজি দিনটো আপুনি উদ্বিগ্নতাৰে অতিক্ৰম কৰিব লগা হলেও দিনৰ শেষলৈ আপুনি আশা কৰি থকা পুৰণা সমস্যা সমাধান কৰি আজি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব নিবনুৱাৰ আকস্মিক ভ্ৰমণ কষ্টকৰ আৰু ব্যয়বহুল হ'ব আজি আপোনাক দিনটো অৰ্থ সমস্যাইও আমনি কৰিব শিক্ষাৰ্থীয়ে সকলো দিশতে নিজৰ অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব আজি নতুন কোনো ব্যক্তিৰ লগত আপুনি সু সম্পৰ্ক স্থাপন কৰি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বঢ়াব পাৰিব মন্তব্য প্ৰকাশত আপুনি অসন্তুষ্ট হলেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আৰু প্ৰিয়জনৰ সংগত আপুনি কিছু উন্নত সময়ো আজি অতিবাহিত কৰিব পাৰিব গৃহত অধিক খৰচ হলেও সম্পত্তিৰ সমস্যাও সমাধান হ'ব কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অকস্মাত অৰ্থাগমতো আপোনাৰ আজি অৰ্থচিন্তা আঁতৰিব ব্যৱসায়ত উপাৰ্জনত সন্তুষ্টি থাকিলেও আজি অপ্ৰয়োজনীয় ক্ষেত্ৰত আপোনাৰ খৰচ বাঢ়িব তাৰ লগতে ভুল সিদ্ধান্ত গ্ৰহণত আৰ্থিক উন্নতিৰ কোনো নতুন সুযোগ যাতে হেৰাই নাযায় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হব প্ৰিয় দৰ্শক অনুগ্ৰহ কৰি আজি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে আজি ৰাখিফল চাই আপুনি কেনে পালে আৰু আপোনাৰ কেনেদৰে মিলিছে আমাক কমেণ্ট কৰি জনাব কোনো ধৰণৰ প্ৰশ্ন যদি থাকে তেতিয়া কমেণ্ট বক্সত লিখক আমি আপোনাক সহায় কৰি অতিশয় আনন্দিত হ'ব পাৰিম অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ